Jai Hind, Savarman Vehicle, SSC GD Constable, New Vacancy, New Recruitment 2023, BSF, CISF, CRPF, SSF, SSB, ITBP, and Assam Rifle, New Vacancy, New Recruitment 2023. অহা 24 নৱেম্বৰ তাৰিখে SSC GD Constable ফালৰ পৰা নতুন পদৰ বিজ্ঞাপন মুকলি কৰা হ'ব। এই পদবিলাকত এপ্লাই কৰিবলৈ হলে আপোনালোকৰ এডুকেশন কোৱালিফিকেশন কিমান লাগিব, বয়স সময়সীমা কিমানৰ পৰা কিমান লৈকে দিয়া হয়, এপ্লিকেশন ফিস কিমান কাটিব লাগিব, সিলেকশন প্ৰসেস কেনেকুৱা, লগতে এই পদবিলাকত এপ্লাই কৰিবলৈ হলে আপোনালোকৰ ডকুমেন্টস কি লাগিব, ভিডিওটো যদি ফুল ইনফৰমেশন সহকাৰে স্টেপ বাই স্টেপ আপোনালোকক দিবলৈ বিচাৰিছো। যদিহে আপোনালোকে SSC GD Constable 2023 ৰ 24 নৱেম্বৰ পৰা যদি আপোনালোকে এপ্লাই কৰিম বুলি ভাবিছে তেতিয়াহলে আপোনালোকৰ কাৰণে এই ভিডিওটো বহুত ইম্পৰ্টেন্ট। সব ভিডিওটো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব কৰি দিব, কাৰণ আমাৰ চেনেলত যিকোনো ধৰণৰ ডিফেন্সৰ আপডেট, অসম চৰকাৰৰ চাকৰি বা ভাৰত চৰকাৰৰ চাকৰি যিকোনো ধৰণৰ আপডেট আপোনালোকে আগতীয়াকৈ পাবলৈ হলে আপোনালোকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব। এতিয়া মই আপোনালোকক জনাবলৈ বিচাৰিছো SSC GD Constable 2023 ৰ 24 নৱেম্বৰ তাৰিখে যিখিনি পদ মুকলি কৰা হ'ব এই পদবিলাকৰ ডিটেইলছ স্টেপ বাই স্টেপ মই আপোনালোকক দিবলৈ বিচাৰিছো। সো মানে বিসকল SSC GD Constable 2023 and 2024 ডিপাৰ্টমেন্ট নেম ষ্টাফ সিলেকশন কমিশন SSC ফালৰ পৰা এখিনি পদ মুকলি কৰা হ'ব। এপ্লাই প্ৰসেস অনলাইন মাধ্যমত আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব লাগিব। নিশ্চয় গম পাইছে, অনলাইন মাধ্যমত আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব লাগিব। এপ্লাই লাষ্ট ডেট ডিসেম্বৰ মাহৰ 28 তাৰিখলৈকে আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব পাৰিব। মানে এপ্লাই লাষ্ট ডেট ডিসেম্বৰ মাহৰ 28 তাৰিখ। স্যালাৰি দিয়া হ'ব 21700 পৰা 69100 টকালৈকে আপোনালোকে স্যালাৰি পাব। পোষ্ট নেম কনষ্টেবল জেনেৰেল ডিউটি কাৰণে এখিনি পদ মুকলি কৰা হয়। নিশ্চয় গম পাইছে, কনষ্টেবল জেনেৰেল ডিউটি কাৰণে পদ মুকলি কৰা হয়। ইয়াতে আপোনালোকৰ BSF থাকিব, CISF থাকিব, CRPF থাকিব, SSF থাকিব, SSB থাকিব, ITBP থাকিব, আসাম ৰাইফল, এনেকুৱা ধৰণৰ আপোনালোকে ভেকেন্সি দেখিবলৈ পোৱা যাব। অনলি জেনেৰেল ডিউটি কাৰণে এখিনি পদ মুকলি কৰা হ'ব। এখিনি বিষয় আপোনালোকে গম পালে। টোটাল ভেকেন্সি এতিয়ালৈকে টোটাল পাই মানে সেপ্টেম্বৰ লৈকে টোটাল 84,866 টা পদ খালি হৈ আছিল, কিন্তু এতিয়াও আপোনালোকৰ পদ পাই ভালেখিনি মানে 50,000 নহলে 45,000 মান ভেকেন্সি অহা খুবেই চান্স আছে। মানে 84,000 ৰ ভেকেন্সি ভিতৰত 50,000 ভেকেন্সি ইতিমধ্যে ফিল আপ হৈ গৈছে, আপোনালোকে গম পাইছে। তাৰে আপোনালোকৰ 30,000 এতিয়াও আপোনালোকৰ ভেকেন্সি আছে। সেই পদবিলাক মিলাই মিলি হয়তো আপোনালোকৰ ধৰি লওক যে 40-45 মান আপোনালোকৰ ভেকেন্সি এতিয়া 2023 কাৰণে পদ মুকলি কৰা হ'ব। যেতিয়া ফুল নটিফিকেশন 24 নৱেম্বৰ তাৰিখে আহিব তেতিয়া আমি গম পাম যে কিমান পদ মুকলি কৰা হ'ব। জব লোকেশন অল ইন্ডিয়া ক্যান্ডিডেট পদবিলাকত এপ্লাই কৰিব পাৰিব। নিশ্চয় গম পাইছে, এই বিষয় আপোনালোকে গম পালে। তাৰপা নেক্সট ক্যাটেগৰি SSC GD Constable ৰিক্ৰুটমেন্ট 2023 and 2024 কাৰণে এখিনি পদ মুকলি কৰা হ'ব। যদি আপোনালোকে আমাৰ টেলিগ্ৰামত এতিয়ালৈকে যদি জয়েন হোৱা নাই, জয়েন আউট ক্লিক কৰি আমাৰ টেলিগ্ৰাম গ্ৰুপত আপোনালোকে জয়েন হৈ লওক। তাৰপা নেক্সট হৈছে SSC GD Constable 2023 এপ্লিকেশন ফিস। এটা এপ্লিকেশন ফিস কাটিব লাগিব। যোনসকল ক্যান্ডিডেট জেনেৰেল হয় বা OBC EWS হয় তেওঁলোকে 100 rupees এটা পেমেন্ট কাটিব লাগিব। আৰু যোনসকল ক্যান্ডিডেট SC হয় বা ST হয় PWD তেওঁলোকে কোনো ধৰণৰ এপ্লিকেশন ফিস কাটিব নালাগে, নীল। পেমেন্ট মোড অনলাইন মাধ্যমত আপোনালোকে পেমেন্ট কাটিব লাগিব। এটো বিষয় আপোনালোকে গম পালে। তাৰপা নেক্সট হৈছে SSC GD Constable 2023 এজ লিমিটেড। এই পদবিলাকত এপ্লাই কৰিবলৈ হলে আপোনালোকৰ মিনিমাম এজ 18 বছৰ হ'ব লাগিব। 18 বছৰ যদি তলৰ ক্যান্ডিডেট হয় তেতিয়াহলে আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব নোৱাৰে। মিনিমাম আপোনালোকৰ 18 বছৰ হ'বই লাগিব। ম্যাক্সিমাম 23 বছৰলৈকে এপ্লাই কৰিব পাৰিব। যোনসকল ক্যান্ডিডেট জেনেৰেল হয় তেওঁলোকে 18 বছৰ পৰা 23 লৈকে এপ্লাই কৰিব পাৰিব। আৰু যোনসকল ক্যান্ডিডেট OBC হয় তেওঁলোকৰ কাৰণে 3 বছৰ ইলেকশন দিয়া হৈছে। 18 বছৰ পৰা 26 বছৰলৈকে এপ্লাই কৰিব পাৰিব। আৰু যোনসকল ক্যান্ডিডেট SC ST হয় তেওঁলোকৰ কাৰণে 5 বছৰ ইলেকশন দিয়া হৈছে। 18 বছৰ পৰা তেওঁলোকে 28 বছৰলৈকে এপ্লাই কৰিব পাৰিব। এখিনি বয়সৰ সময়সীমা বিষয়ে আপোনালোকে গম পালে। তাৰপা নেক্সট হৈছে SSC GD Constable 2023 and 2024 এডুকেশন কোৱালিফিকেশন। এই পদবিলাকত এপ্লাই কৰিবলৈ হলে আপোনালোকে সিম্পল মেট্ৰিক পাস কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। বহুতে মোক সুধি আছে যে পাৰ্সেন্টেজ লাগে নেকি? কোনো ধৰণৰ পাৰ্সেন্টেজ নালাগে, কোনো ধৰণৰ এক্সপেৰিয়েন্স সাৰ্টিফিকেট নালাগে। যদি আপোনালোকে 3rd ডিভিজন কৰি থৈছে, 1st ডিভিজন কৰি থৈছে, 2nd ডিভিজন কৰি থৈছে, কোনো কথা নাই। আপোনালোকে SSC GD Constable সিম্পল মেট্ৰিক পাস কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। এই বিষয়ে আপোনালোকে গম পালে। সিম্পল 10 পাস কৰিলে আপোনালোকে SSC GD Constable 2023 ত আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰপা নেক্সট হৈছে ইম্পৰ্টেন্ট ডেট। এই পদবিলাকৰ এপ্লাই ষ্টাৰ্ট হ'ব 24 নৱেম্বৰ পৰাই আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব পাৰিব। ফাৰ্স্ট টাইম ৰেজিষ্ট্ৰেচন কৰিব লাগিব। ৰেজিষ্ট্ৰেচন কমপ্লিট হোৱাৰ পিছতে আপোনালোকে SSC GD Constable এপ্লাই কৰিব পাৰিব। যোন দিনা এপ্লাই হ'ব সেইদিনা আপোনালোকক এটা ভিডিও দিবলৈ চেষ্টা কৰিম স্টেপ বাই স্টেপ কেনেকৈ আপোনালোকে নিজৰ মোবাইলতে এপ্লাই কৰিব। এইটো বিষয় আপোনালোকে গম পালে। তাৰপা নেক্সট হৈছে এপ্লিকেশন লাষ্ট ডেট।
ডিসেম্বৰ মাহৰ 28 তাৰিখলৈকে আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব পাৰিব তাৰপা নেক্সট এক্সাম ডেট এক্সাম আপোনালোকৰ ফেব্ৰুৱাৰী আৰু মাৰ্চত ইয়াৰ এক্সাম অনুষ্ঠিত হ'ব যদি আপোনালোকে এসএসসি জিডি কনষ্টেবলৰ কাৰণে যদি আপোনালোকে তৈয়াৰী কৰিছে তেতিয়াহলে আপোনালোকৰ কাৰণে এখন বেষ্ট বুক লৈ আহিছে এখন নাম হৈছে Chakshu SSC জিডি কনষ্টেবল 2023 যদি হে আপোনালোকে এই বুকখন বাই কৰিম বুলি ভাবিছে তেতিয়াহলে ভিডিও ডেসক্ৰিপচনত Amazon আৰু Flipkartৰ লিংক দিয়া আছে গৈ পিনে আপোনালোকে জলদি বাই কৰি ল'ব পাৰিব এটো বিষয় আপোনালোকে গম পালে যদি এসএসসি জিডি কনষ্টেবলৰ ৰিটেন এক্সামৰ কাৰণে যদি আপোনালোকে তৈয়াৰী কৰিছে তাৰপা নেক্সট হৈছে এসএসসি জিডি কনষ্টেবল 2023 and 2024 সিলেকশন প্ৰসেস প্ৰথমতে আপোনালোকৰ অনুষ্ঠিত হ'ব অনলাইন কম্পিউটাৰ বিসাত ৰিটেন এক্সাম অনুষ্ঠিত হ'ব ফাৰ্স্ট টাইম তাৰপা নেক্সট আপোনালোকৰ ফিজিক্যাল ইফিনসি টেষ্ট অনুষ্ঠিত হ'ব যত ৰানিং কৰিব লাগিব তাৰপা নেক্সট ফিজিক্যাল ষ্টেণ্ডাৰ্ড টেষ্ট অনুষ্ঠিত হ'ব হাইট এণ্ড সেজুকা হ'ব অনলি লোৱাসকলৰ সেজুকা হয় ছোৱালীসকলৰ কোনো সেজুকা নহয় তাৰপা ডকুমেন্ট ভেৰিফিকেশন কৰিব ডকুমেন্ট ভেৰিফিকেশনৰ ওপৰত এটা নেক্সট ভিডিও দিবলৈ চেষ্টা কৰিম তাৰপা মেডিকেল এক্সামিনেশন টেষ্ট অনুষ্ঠিত হ'ব যদি মেডিকেল এক্সামিনেশন কোৱালিফাই কৰাৰ পিছত নেক্সট ফাইনেল মেৰিট লিষ্ট আপোনালোকৰ উলিয়াই দিয়া হ'ব ইয়াতে আপোনালোকে এইখিনি বিষয় আপোনালোকে গম পালে তাৰপা নেক্সট আপোনালোকৰ ভেকেন্সি বিষয় এতিয়া মই আপোনালোকক জনাবলৈ নিবিচাৰো কাৰণ ভেকেন্সি এতিয়া কিমান আহে এতিয়ালৈকে আমি গম পোৱা নাই 24 নৱেম্বৰ তাৰিখে যিখিনি ভেকেন্সি মুকলি কৰা হ'ব সেই দিনে আপোনালোকক আৰু এটা ভিডিও দিবলৈ চেষ্টা কৰিম ইয়াতে আপোনালোকৰ ৰানিং হ'ব 5 কিলোমিটাৰ টাইমিং দিয়া হ'ব 24 মিনিট লোৱাসকলৰ আৰু ছোৱালীসকলৰ 1.6 কিলোমিটাৰ হ'ব টাইমিং দিয়া হ'ব 8 মিনিট 30 সেকেন্ড 8 মিনিট 30 সেকেন্ডৰ ভিতৰত আপোনালোকে ছোৱালীসকলে যেনে তেনে 16 মিটাৰ মাৰিব লাগিব ইয়াতে কোনো ধৰণৰ মাৰ্ক নাই অনলি আপোনালোকে ৰিটেনতে এটা ভাল মাৰ্ক উঠাব লাগিব তেতিয়াহে আপোনালোকে ফাইনেল সিলেকশনত আপোনালোকৰ নামটো অহা চান্স থাকে এটো বিষয় আপোনালোকে গম পালে স্টেপ বাই স্টেপ ফুল ডিটেইলছ এই ভিডিওটো যদি আপোনালোকক জনালো কল বন্ধু বান্ধৱীয়ে পটক ঘপা ঘপ এপ্লাই হলে বুলি কলে ঘপা ঘপ এপ্লাই নকৰিব কাৰণ আপোনালোকে গম পাইছে আগৰ এসএসসি জিডি কনষ্টেবল বহু ক্যান্ডিডেটে এপ্লাই কৰিছিলে তেওঁলোকে ফটো ডেট মেনশন নকৰা কাৰণে তেওঁলোকৰ এপ্লিকেশন ফৰ্মসমূহ ৰিজেক্ট কৰি দিলে আপোনালোকে ধৈৰ্য ধৰক আমাৰ চেনেলৰ তৰফৰ পৰা আপোনালোকক নিশ্চয় সকলোবিলাকৰ ডিটেইলছ আপোনালোকক জনাম কেনেকৈ এপ্লাই কৰিব আপোনালোকৰ ফটো ডেট মেনশন কৰিব লাগিব নে নালাগে সকলোবিলাকৰ ডিটেইলছ আমি আমাৰ চেনেলৰ তৰফৰ পৰা আপোনালোকক জনাম সবন মানে বিকল এখিনি আছিল এসএসসি জিডি কনষ্টেবলৰ নতুন পদৰ বিজ্ঞাপন 24 নৱেম্বৰ তাৰিখে আহি আছে এই পদবিলাকৰ কাৰণে আপোনালোকে হাজু হওক আপোনালোকে যেদিনা পদ মুকলি কৰা হ'ব সেইদিনা আৰু এটা ভিডিও দিবলৈ চেষ্টা কৰিম সো এটো আছিল যদি এই ভিডিওটো ভাল পালে সকলো বন্ধু বান্ধৱীয়ে যাতে ভিডিওটো শেয়াৰ কৰক যাতে সকলোৱে গম পায় সো আজিলৈ বাই জয় হিন্দ বন্দে মাতৰম জয় অসম ধন্যবাদ